नमस्कार मैं परिस्मिता बरा आज आम मजद उपस्थित आसे अनुसूचित जाति युव छात्र परिषद सम्मानीय सभापति रुबुल दास डांगरिया आपना पुन प्रथम आज आम आलोचनार मजल स्वागत जानसो नमस्कार मैं अपना जानवर कार्यकाल संगठन जुगे सांविधानिक अधिकार पदक्षेप लैसे निश्चित भावे प्राय चल्लिश लाख अनुसूचित जाति मानुर सर्वोत्कृष्ट उन्नयन और कल्याण दीर्घ समय जुड़ी एक व्यापक आंदोलन करीर्घ परिक्रमार अनुसूचित जाति और जनजाति जो मूल समस्या ये समस्या समाधान काम बस कर आपुनी जी कथा खुदी से जे आमार कार्यकाल आमी केने धरण कर्मपन्था ग्रहण करिछु हय मय 2016 सनर 21 फेब्रुवारी तारिखे अनुसूचित जाति युव संसद अहोमर प्रथम सभापति दायित्व ग्रहण करिछिलु हय विगत 2021 सनर जानुवारी माह लैके सभापति आसन आसिलु माजर समय दुटा बछर मय मुख्य प्रतिष्ठा हिसाब काम करिछिलु हय आको एतिया पुनर 2023 सनर 24 मार्च तारीख दिना पुनः सभापति पद मैं दायित्व लैसो और बर्तमान आम विभिन्न समस्या के समाधान जाए तो सम्पर्क आम एक पदक्षेप ग्रहण करूँ जी क्या कैसे अनुसूचित जाति राइज समस्या भारत संविधान अनुसूचित जाति राइज बहुधरण अधिकार दी और प्राप्य दी कि सरकार समूह जी सरकार नौ क्या सरकार समूह विगत समय अनुसूचित जाति राइज जैसे समस्या समाधान लगे अनुसूचित राइज जी सांधानिक अधिकार दी लगे एक क्षेत्र खुटी विचुटी कर बैषम्यमूल आचरण कर पचहत्तर बस अनुसूचित राइजे विभिन्न समस्या समाधान चेस्ा करो शेहतियाको जीवन बीजेपी सरकार चलि बीजेपी सरकार दिन ला अनुसूचित जाति छात्र छात्री जी स्कलारशिप छात्र जलपानी एक अनियमिया हो गए प्राय बंध पर्या गुस गए आन आपनी सब बस पीछे बस बस पीछे बस मानने हजार हजार खाली पद बेकलग पद आम अनुसूचित जाति मानव थकी गल तक खूब आगे गई एक सरकार दिन आम अनुसूचित जाति और जनजाति जी दूटा जनगोषी एक संरक्षण आईन तल आम जी कर्मचारी विषयर पदोन्नति क्षेत्र जी संरक्षण आईन अनुजा ज्येष्ठता धारावाहिकता पा लगे कन्सिकुएल सिनियरिटी पा लगे एक क्षेत्र सरकार केबिनेटे सिद्धांत लै पे ये बंध कर दिले कि दुर्भाग्यजनक विषय और आनहे आपुनि चाओक अनुसूचित जाति जी प्रमाण पत्र प्रदान जी मेकानिजिम ये मेकानिजिम बस मुख्यमंत्री डांगरिया मिशन भूमिपुत्र एक पोर्टल आँचनर जरिए एक मानने अनुसूचित जाति जनजाति ओ बी सी प्रमाण पत्र जी व्यवस्था करथेष विसंगति आए और विसंगतिबूर इतना लाख लाख अनुसूचित जाति प्रमाण पत्र अनुसूचित जाति मानुले गुस गल इतना मूल कथा आम छात्र छात्री जी जलपानी केन्द्र सरकार जोान धरे ये जलपानी बंध कर दिया हम ये जलपानी जब आप बंध कर दिए अनुसूचित छात्र छात्री उत्साहमूलक जो जलपानी ये नोपा हो गए इने समस्या लै पे आम अनुसूचित जाति युव परषदे सरकार ऊर बारम्बार आम जोाजोग स्मारक पत्र प्रेरण कर सरकार विरोधे बहु समय धारावाहिक आंदोलन कर शेहतिया गुरुत्व निदे आम गई पे दिल्ली तो कथ बता कबल दिल्ली राष्ट्रीय अनुसूचित जाति आयोग आम सामाजिक न्याय मंत्री केबिनेट मंत्री डांगरिया विभिन्न अनुसूचित जाति अनुषान प्रतिष्ठान आगत आम समस्या कबलगिया इनके पुनः अनुसूचित जाति राइज समस्या समाधान मुख्यमंत्री डॉक्टर हिमंत बिश्व शर्मा शासन काल पी डब्ल्यू डि विभाग अनुसूचित जाति और जनजाति कर्मचारी मैं पदोन्नति क्षेत्र बैषम्य और अनियम देखा गई है कि व्यवस्था लैसे मैं एक निश्चित भावनी खूब सठिक कथा तो कैसे और अपनी एक निर्दिष्ट कथा कैसे सरकार लोक निर्माण विभाग अभियंता पदोन्नति क्षेत्र जी सरकार जी पदोन्नति व्यवस्था करपद विसंगति और आम उपलब्धि कर डॉक्टर हिमंत बिश्व शर्मा सरकार दिन अनुसूचित जाति और जनजाति आम लोकसक आम बैषम्यमूल आँचन बलि आम भ्रमण सेना बलि मैं कटाम डकुमेंट देखो एक अपनी सब एक हम 2012 सन अनुसूचित जाति और जनजाति कर्मचारी विषय पदोन्नति क्षेत्र प्रजोज्य हमलिए संरक्षण आईन ये आईन खन मते कथा उल्लेख आए एजन विषय कर्मचारी पदोन्नति लाभ करोन्नति लाभ करोते जैसे पदोन्नति लाभ करते विषय कर्मचारी सिनियरिटी मेन्टेन लगे कि अति रहस्यजनक भावे समग्र देश में जो नियम चलि नियम विपरीते गई आज कईटाम माहर आगते डॉ हिमंत बिश्व शर्मा डांगरिया काम करें
আমার বিষয়া কর্মচারীসকলে পদোন্নতির ক্ষেত্রে যদি আমার সিনিয়র বা জ্যেষ্ঠসকলে এটা কঠোর করে দিলে এটি লক্ষ্যমূলক আচরণ। এনে চাওক, আপনাদেরকে চাওক, সাধারণতে একটা মানুষের মনে কনসেপ্ট আছে যে অনুসূচিত জাতি জনজাতি লোক, এস সি এস টি লোক, রিজার্ভেশন একটা সুবিধা পায়, বহু সুবিধা লৈছে। লোলে নপঢ়িলেও পাস করব, নপঢ়িলেও ডক্টর ইঞ্জিনিয়ার হব, এরকম ধারণা মানে একটা মানে অমূলক ধারণা মানুষের মনে আছে। স্বাভাবিক শিখব, তার 70 বছর যেহেতু আমাক একটা সংরক্ষণ ব্যবস্থা রাখিলে স্বাভাবিকতে মানুষের ধারণা হব, কিন্তু প্রকৃত সত্যতা উলুটা। এটা দেশের সংবিধানে আমাক সুবিধা দিছে, অধিকার দিয়ে প্রাপ্য দিছে, সংরক্ষণ আইনের জড়িয়ে আমার নিযুক্তি হব লাগে, আমার নামভর্তি হব লাগে, বিভিন্ন আচরণের জন্য সা সুবিধা পাব লাগে, পদোন্নতি পাব লাগে, এনে ধরনের কথা বতরাবলা আছে। কিন্তু ইয়ার কামগুলো কোনে করব? সংবিধানখনের রক্ষণাবেক্ষণ বা সংবিধানের গোটে কামখানি করব রাজ্যপালেকে, অর্থাৎ সরকার এখনে। কিন্তু কি হয়েছে ইয়াত দুটা প্রতিশ্রুতি দেখা পাওয়া গেছে যে পদে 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 আমার এই সরকার এখনে প্রধানত এটা মূলত যদি শেহতীয়াকে চাওঁ যে বিজেপি সরকার এখনে অনুসূচিত জাতি আর জনজাতি আমার দুইটা সম্প্রদায়কে, দুইটা জনগোষ্ঠীকে সাংঘাতিকভাবে প্রতারণা করেছে, প্রতারণা করেছে। এটা আপনি যদি কথা কৈছে, আমি আপনি একটা কথা সুদিব পারে বা জানি বিচারিব যে আপনি অনুসূচিত জাতির যুবস্থগের সভাপতি, আপনি কে জনজাতি কথাটি কয়? মূল কথাটা হল যে আমার যে সংরক্ষণ ব্যবস্থা বা আইন, এইটি হল রেসপেক্টিভ ক্যাটেগরি অফ সিভিল কাস্ট অ্যান্ড সিভিল টাইপস বোথ, অর্থাৎ অনুসূচিত জাতি আর জনজাতি দুইটা সম্প্রদায়ের বাবে এখন আইনের জড়িয়ে আমি আমার সুবিধা পাব লাগে। এটা সরকারখানে যেটা এই আইনখন ভঙ্গ করে বা এই আইনখানের মতো কাম নকরে কি হয়? অনুসূচিত জাতি আর জনজাতি দুইটা দুইটা সম্প্রদায় সমানেই আপনার বঞ্চনার সম্মুখীন হয়। আর মানে ভাবো আমি জনগোষ্ঠী বা আমার জাতিটুক ভাল পাওয়া মানুষ হিসাবে দুইটা জনগোষ্ঠীর কথা কোয়াটা আমার দায়িত্ব আছে। এটা পি ডব্লিউ কথাটা আপনি কৈছে, সৌসিদিনা নভেম্বর মাহর আপনার 12-13 তারিখে যদি পি ডব্লিউ ডি আপনার যদি পদোন্নতি দিলে সহকারী কার্যবাহী অভিযন্তার কার্যবাহী অভিযন্তা দিলে 64 জন সহকারী কার্যবাহী অভিযন্তা কার্যবাহী অভিযন্তা পদলে পদোন্নতি দিলে, দেখা পাওয়া গেছে এই পদোন্নতির প্রক্রিয়াটি লোকনির্মাণ বিভাগে সাংঘাতিক ধরনে সংরক্ষণ আইনখান ভঙ্গ করলে। এক প্রকারে কব পারে যে সংরক্ষণ আইনখান ভরিয়ে মোহারিলে বর কাপ্তানী বিভাগের আয়ুক্ত সচিব দুগৰাকীয়ে আর সরকারখানে, অর্থাৎ এজনও সহকারী কার্যবাহী অভিযন্তা অনুসূচিত জাতির পর পদোন্নতি নেপালে। ইফালে চক, আমার হাতে হাতে বেকলগ পদ খালি আছে, বর কাপ্তানী বিভাগের অভিযন্তা বহু পদ খালি আছে, আর আমার বহু কর্মচারী বিষয়া এতিয়া মানসিক হতাশাত বহিছে, কারণ যেতিয়া নীতিগতভাবে কামবিলাক নহয়, অর্থাৎ পদোন্নতি যেটা সময়মতো লাভ নকরে, সরকারের ঘর যেটা বঞ্চনার সম্মুখীন হয়, তাহলে অনুসূচিত জাতি জনজাতি এই কর্মচারীসকলে কেন কাম করব? আর বঞ্চনা করেছে, সংরক্ষণ আইনখন বারম্বার ভঙ্গ করে বঞ্চনা করেছে, সেইভাবে আমি ইয়ার বিরুদ্ধে প্রতিবাদ করছো। গতি আপনার একটা কথা আমি কম চাওক দিই, এইখান দেশের সংবিধানের একটা সংশোধনী, এখন ভারতের মানে 85তম সংশোধনীর এই একটা নির্দেশাবলী, ইয়াত স্পষ্টভাবে আছে, ইয়াত স্পষ্টভাবে আছে যে 4A আর 4B, অর্থাৎ ভারতের সংবিধানের 85তম সংশোধনী 4A 4B আছে। এজন মানুষে যেটা বিষয়া কর্মচারী যেটা পদোন্নতি পাব, সেইদিনের পর তেখেতর পদোন্নতি প্রক্রিয়াটি বা জ্যেষ্ঠতা ধারাবাহিকতা হিসাব করব লাগে। কিন্তু সরকারে কি করলে? সরকারে এইবার 2023 চন এখন ওয়ে উলিয়ালে, অফিস মেমো না উলিয়ালে। এই নির্দেশালয় মতে আপনি চাওক, আপনার দেখাব বিচারিম, আপনি জানে এই বিষয়বিল, তথাপি এই নির্দেশালয় মতে কলে যে এতিয়ার যা 75 বছর দিয়ে পালে পালে এতিয়ার অনুসূচিত জাতি জনজাতি বিষয়া কর্মচারীসকলে যেটা পদোন্নতি লাভ করব জ্যেষ্ঠতা নাপাব, কেনেকে সম্ভব হব? এজন মানুষে যেটা জ্যেষ্ঠতা নাপাব তার পদোন্নতি, সংরক্ষণ আইন কেনেকে চলিব? সংরক্ষণ আইনখন রক্ষণাবেক্ষণের দিয়াটির কথাটোই হল যে পদোন্নতি জ্যেষ্ঠতা লাগে, অর্থাৎ এক বৈষম্যমূলক, এক ডিসক্রিমিনেশন, এক প্রবঞ্চনা, এক প্রতারণা ডক্টর হিমন্ত বিশ্ব শর্মা সরকারে করেছে। সেইকারণে আমি এই সরকার সুরক্ষিত অনুভব করা নাই, আর আমার রক্ষণাবেক্ষণ দিবর আমি দেশের যখন সরকার আছে নরেন্দ্র মোদী ডাঙরিয়াকে আহ্বান জানাইছো, আর আমার অনুসূচিত জাতি আয়োগের ওসলে আমি দিল্লীয় কেবাবার ইতিমধ্যে করেছো। হয় মানে এটা আপনার সমস্যাবিল সমাধানের ক্ষেত্রে আপনি কি কি পদক্ষেপ লৈছে? মই সেইটোই কলো যে বিগত সময়সত সমস্যাবর উত্থাপন করা একটা জাতীয় জনগোষ্ঠী সংগঠন হিসাবে আমার প্রারম্ভিক দায়িত্ব। আমি কি করে পড়ো? আমি স্বেচ্ছাসেবী অরাজনৈতিক আর একটা বেসরকারি অনুষ্ঠান, আমার জনগোষ্ঠীটুক অর্থাৎ এসসি আর এসটি মানুষবিল প্রটেকশনের কারণে, রাইট টু প্রটেকশনের কারণে, আমার সমস্যাবোৰ সমাধানের কারণে, আমার অধিকার সাব্যস্তর কারণে আমি মাত মতা একটা অনুষ্ঠান। আমি আমার সমস্যাবোৰ সরকার ওসব দাঙি ধরব, সেইবাবে আপনার মানে দেখব পড়ো যাওয়া সময়সার প্রায় 10খনতক অধিক মেমোরেন্ডাম আমি মুখ্যমন্ত্রী ডাঙরিয়ালে বারে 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 করেছি, আপনাদের চাব ইয়ার আমি প্রতি বারে বারে আমি মুখ্যমন্ত্রী ডাঙরিয়াক আমি এই দাবি সমস্যাগুলো কই আছো, আমার সমস্যা কি কি আছে, এই সমস্যাগুলো সমাধান করবেন আমি কই আছো। এটা সমস্যার সমাধান করবো
চৰকাৰখনে কৰিব হয় কাৰ্যকালে কৰিব চৰকাৰে যেতিয়া সমস্যা সমাধান নকৰে আমি আন্দোলন কৰিবই লাগিব বা আমি আমাৰ মনৰ খুব প্ৰকাশ কৰিব লাগিব যোৱা এটা বছৰ নিৰৱচ্ছিন্নভাৱে ধাৰাবাহিকভাৱে আমি আমি গুৱাহাটী ৰাজপথত অসমৰ বিভিন্ন ঠাইত আমি প্ৰতিবাদ কৰিছোঁ ধৰ্ণা কৰিছোঁ ধৰ্মঘট কৰিছোঁ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছোঁ ৰাজ্যপাল মহাশয়ক আমি লগ কৰিছোঁ দেশৰ আপোনাৰ ন্যায়মন্ত্ৰীক আমি লগ কৰিছোঁ ইমানৰ পিছতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে অনুসূচিত জাতিৰ সমস্যাবোৰ সমাধানলৈ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু সেইবাবে আমি শেহতীয়াকৈ যেতিয়া ৰাষ্ট্ৰীয় আয়োগৰ ওচৰলৈ গ'লোঁ যোৱা জুন মাহৰ 13 তাৰিখে আৰু সৌ সিদিনা 22 নৱেম্বৰ তাৰিখৰ দিনা আমি ৰাষ্ট্ৰীয় আয়োগৰ গোটেই কথাবোৰ বিষমভাৱে ক'লোঁ আমি তথ্য পাতি সহকাৰে প্ৰতিয়ন নিয়ালোঁ এতিয়া যোৱা 28 নৱেম্বৰ তাৰিখে ৰাষ্ট্ৰীয় আয়োগ অৰ্থাৎ অনুসূচিত জাতি ৰাষ্ট্ৰীয় আয়োগে অসম চৰকাৰৰ পাৰ্চনেল বিভাগলৈ এটা নিৰ্দেশনা দিছে এটা নটিফিকেশ্যন দিছে মই নটিফিকেশ্যনটো আপোনালোকক দেখুৱালে আপোনালোকে গম পাব এই নটিফিকেশ্যনটোত কৈছে এইটো চব মই আপোনালোকক দেখুৱাইছোঁ এইটো এটা খুব ভাল খুব মানে আমাৰ বাবে আশাব্যঞ্জক বতৰা অনুসূচিত জাতি আৰু জনজাতিসকলৰ বাবে আশাব্যঞ্জক বতৰা বতৰা আমি ধাৰাবাহিকভাৱে আন্দোলন কৰিলোঁ চৰকাৰৰ বিৰুদ্ধে চৰকাৰে গুৰুত্ব নিদিলে আমি ৰাজ্যপাল ডাঙৰীয়াক লগ কৰিলোঁ মুখ্যমন্ত্ৰী স্মাৰকপত্ৰ প্ৰেৰণ কৰিলোঁ দেশৰ ন্যায়মন্ত্ৰীক লগ কৰিলোঁ সকলোৱে আমাৰ কথা বতৰাবিলাক যেন অৱহেলা কৰিলে আমাক যেন গুৰুত্ব নিদিলে কিন্তু আমি ৰাষ্ট্ৰীয় আয়োগৰ সন্মানীয় অধ্যক্ষ অৰুণ হালদাৰ ডাঙৰ ধন্যবাদ এইকাৰণে দিব লাগিব আৰু যোৱান মাহত আৰু যোৱা 22 নৱেম্বৰত আমি সাক্ষাৎ কৰাৰ পিছত তেখেতে তেখেতৰ উদ্যোগত অসম চৰকাৰে এটা নিৰ্দেশ দিছে যে অহা 15 দিনৰ ভিতৰত যিবোৰ অনুসূচিত জাতি আৰু জনজাতি বঞ্চনামূলক কাম হৈছে এইবোৰ বন্ধ কৰিব লাগে আৰু আৰু আমি যিমানে অভিযোগ দিছোঁ এই অভিযোগবিলাকৰ সম্পূৰ্ণ প্ৰতিত তথ্য ভিত্তিক প্ৰতিত তথ্য সহকাৰে 15 দিনৰ ভিতৰত নতুন দিল্লীত আয়োগক অৱগত কৰিব লাগে আৰু যদি তেওঁলোকে অসম চৰকাৰে বিষয়টো গুৰুত্ব নিদিয়ে আয়োগে দেশৰ সংবিধানৰ 338 যিটো আমাৰ দফা আছে বা আৰ্টিকল আছে সেই মৰ্মে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব এতিয়া কথাটো হ'ল যে আমি উপায়ন্ত হৈ ৰাষ্ট্ৰীয় আয়োগৰ ওচৰলৈ যাবলৈ বাধ্য আমি গৈছোঁ আমি আবেদন নিবেদন কৰিছোঁ ৰাষ্ট্ৰীয় আয়োগে ইতিমধ্যে হস্তক্ষেপ কৰিছে এতিয়া অসম চৰকাৰে অনুসূচিত জাতি আৰু জনজাতিৰ সমস্যাবোৰ সমাধান কৰিব লাগে অসম চৰকাৰে যদি অনুসূচিত জাতি আৰু জনজাতিৰ সমস্যাক গুৰুত্ব নিদিয়ে বাৰম্বাৰ যদি এনেকৈ মাহিয়া দৃষ্টিভংগীৰে চাই মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতে আমাৰ অনুসূচিত জাতি আৰু জনজাতিক খুব ভাল পায় খুব মৰম কৰে বুলি আমাক কথা কৈ থাকে গতিকে এতিয়া আমি ভাবোঁ আমাৰ সমস্যাবোৰ যোগাত্মকভাৱে ভাবিব লাগে আৰু আহি থকা সময়ত এই সমস্যাবোৰ সমাধান কৰিব লাগে আৰু অনুসূচিত জাতিক আৰু জনজাতিক যে ভাল পায় মৰম কৰে আমাৰ প্ৰতি তেখেতৰ খুব ভাল ভাৱ এটা আছে এই কথাষাৰ তেখেতে প্ৰমাণ কৰি দিব লাগে বুলি মই তেখেতে বিনম্ৰভাৱে আহ্বান জনাইছোঁ হয় আপুনি SC ST ৰাইজৰ বাবে আপুনি সজাগ সচেতনৰ বাবে কি কি দায়িত্ব লৈছে চব আমি এটা বেচৰকাৰী অনুষ্ঠান হিচাপে আমাৰ যিবোৰ সমস্যা আছে এই সমস্যাবোৰ আমি অহৰহভাৱে চেষ্টা কৰি আছোঁ ইয়াৰ লগতে এতিয়া এটা কথা নকলোতো নহয় যে শেহতীয়াকৈ অসম চৰকাৰে আজি আপুনি দেখিব যোৱা 10 বছৰমানৰ ভিতৰত মই কোনখন চৰকাৰৰ কথা নকওঁ অসম চৰকাৰে আপোনাৰ দেখিব সৰু সৰু যিবোৰ মানে নগৰ চহৰ আছে তাতো এতিয়া মদৰ ব্যাপক পৰিসৰ ঘটালে ঘৰে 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 এতিয়া ওৱান ষ্টপৰ ব্যৱস্থা হৈ গ'ল লোকেল মানে সামগ্ৰিকভাৱে প্ৰস্তুত কৰা মদটো আছেই গতিকে আমাৰ অনুসূচিত জাতি মানুহবিলাক এনেও আপোনাৰ চাব দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ স্বাভাৱিকতে মদৰ প্ৰতি আকৰ্ষিত হয় আমাৰ ডেকা ল'ৰাবিলাকেই হওক বা আমাৰ বিভিন্ন সমাজৰ মানুহবিলাকেই হওক গতিকে মদৰ প্ৰচলন বন্ধ কৰিবৰ বাবে আৰু যাতে কৰ্মমুখী হয় আৰু শিক্ষা যাতে গ্ৰহণ কৰে সেইকাৰণে আমি সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰি আহিছোঁ আৰু বিভিন্ন সময়ছোৱাত আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে উচ্চ শিক্ষা ল'ব পাৰে তাৰ বাবে আমি বিভিন্ন সময়ছোৱাত কোচিং আদিৰ ব্যৱস্থা কৰি আছোঁ যোৱা সময়ছোৱাত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সজাগতাৰ ব্যৱস্থা কৰি আছোঁ আৰু আমাৰ মহিলাসকলক যাতে সবলীকৰণ কৰিব পাৰে মহিলাসকলক যাতে এম্পাৱাৰ কৰি দিব পাৰে তাৰ কাৰণে চৰকাৰৰ বিভাগবিলাকৰ লগত এটা সমন্বয় ৰক্ষা কৰি আমি কাম কাজ কৰি আছোঁ এতিয়া প্ৰধান কথাটো হ'ল চৰকাৰখনে অনুসূচিত জাতিৰ সমস্যাৰ প্ৰতি গুৰুত্ব দিব লাগিব আমি বাৰম্বাৰ কৈ আছোঁ আমি প্ৰথমতেই কৈছোঁ আৰু সদায় কৈ যাম যে আমাৰ সমস্যা বহুত আছে সংবিধান দিছে অধিকাৰ কিন্তু অধিকাৰবোৰ সাব্যস্ত কৰাৰ ক্ষেত্ৰত চৰকাৰখনে গুৰুত্ব দিয়া নাই এতিয়া সেইবাবেই আমি কওঁ চৰকাৰখনে সঠিকভাৱে গুৰুত্ব দিয়ক আমি যিবোৰ কথা বতৰা কৈ আছোঁ যি সমস্যাৰ কথা কৈছোঁ এই সমস্যাবোৰ সমাধানৰ বাবে চৰকাৰখনে গুৰুত্ব দিব লাগে আৰু চৰকাৰে যেতিয়া গুৰুত্ব নিদিয়ে আমাৰ মনত যেতিয়া ক্ষোভৰ সৃষ্টি হয় আমিতো আন্দোলন কৰি বাধ্য হৈ যাওঁ গতিকে আমি এনেধৰণে সজাগতামূলক কথা বতৰা আৰু আমাৰ মানুহখিনি যাতে এটা ডেভেলপমেণ্টলৈ নিব পাৰে তাৰ কাৰণে কাম কাজ কৰি আছোঁ আৰু শেহতীয়াকৈ আমি এটা কথা লক্ষ্য কৰিছোঁ অসম চৰকাৰখনে অনুসূচিত জাতিৰ যিখন আপোনাৰ উন্নয়ন পৰিষদ আছে আসাম চিভিল কাষ্ট ডেভেলপমেণ্ট কাউন্সিল আছে এইখন সক্ৰিয় কৰিব লাগে বুলি আমি চৰকাৰে আহ্বান জনাই আছোঁ আৰু আমি 2018 চনৰ পৰা আমি এটা কথা কৈ আছোঁ বাৰম্বাৰ আমি দিল্লীতো কৈছোঁ এই কথাটো কৈ পেলাই আন্দোলনো কৰিছোঁ আৰু অসমতো আমি পৰ্যায়ক আন্দোলন কৰি আছোঁ যে অসমৰ যিবোৰ অনুসূচিত জাতি ৰাইজ আছোঁ থলুৱা অনুসূচিত ৰাইজ আছোঁ খিলঞ্জীয়া অনুসূচিত জাতি ৰাইজ আছোঁ আমাৰ অনুসূচিত জাতি ডেভেলপমেণ্টৰ বাবে এখন আপোনাৰ অট'নমাস কাউন্সিলৰ পৰা প্ৰয়োজন আছে এতিয়া ধৰক অসমত থকা আপোনাৰ বড়ো ভাইসকল কাৰ্বিসকল ডিমাচাগৰ তেওঁলোকৰ 6 চিভিলৰ
অন্তর্ভুক্ত করলেন। আর বাকি কার্বি সকল, রাভা ভাই সকল, মিচিং সকল, দেউরী, সোনোয়াল, কছাড়ি যী সকল আছে, পুরনিয়া মদায়িকা সকল লোক একটা অটোনোমাস কাউন্টি পাইছে। আর সৌ খেলা কুজ ভাই বন্ধু সকল আর আপনার মতা ভাই বন্ধু সকলেও আপনার সাহায্য অন্তত আহিলেন। গতি আমি সরকার কব বিচার যে আমার উন্নয়নের আমার কিছু রাজনৈতিক ক্ষমতার প্রয়োজন আছে, আর এই ক্ষমতাবর কারণে আমাকে এখন অটোনোমাস কাউন্সিল প্রয়োজন হয়, অর্থাৎ পূর্ণ স্বার্থাসন ব্যবস্থার মাজলৈ অনুসূচিত জাতি মানুষ আনবলের সরকার আমি দাবি উত্থাপন করছো। আর আহি থাকা সময়ত আমি এই সরকারখনের এই কথা বতরাবিলাক লৈ পেলাই আমি সরকারের সহাবস্থা তো লাগবেই, কিন্তু আমি আন্দোলন জাতির কথা বতরাবিলাক আমি ব্যাপকভাবে চিন্তাচর্চা করে আছো। এইখিনিতে আপনার অশেষ ধন্যবাদ জানাইছো। ইমান ধুনিয়াকে আপনাদের গোটা সমস্যাবিলাক যেহেতু আপনাদের সরকার আগে অবগত করে আছে, কিন্তু আপনি ভাবেনে যে আপনাদের সমস্যাবিলাক বর্তমান লোকে সমাধান হয়েছে বলে? আমি আশাবাদী, আমি আশাবাদী এইবারে যে দেশত যেহেতু এখন সংবিধান আছে, দেশ পরিচালনার কোটি কোটি জনতায় যেটা শাসনে অধিষ্ঠিত করেছে, আমার দরে জাতি জনগোষ্ঠী বলে উন্নয়নের কাম করব আমি আশাবাদী। যাওয়া সময়সত যেহেতু আমি বহু প্রতারিত হয়েছো, বঞ্চিত হয়েছো, গতি আমি আমার মনের ক্ষোভ প্রকাশ করছি, কিন্তু আমি ভাবো যে দেশের দেশ পরিচালনার দায়িত্ব যখন যোগ্য দক্ষ নেতৃত্ব আছে আহি থাকা সময়ত অনুকূল জাতি আর জনজাতিক প্রাপ্য দিব, অধিকার দিব, আর এই বঞ্চনা শোষণের মুক্তি দিব বলে আমি বড় আশাবাদী। রুবুল দাস ডাঙরিয়াক আমি অশেষ ধন্যবাদ জ্ঞাপন করছো। আর আজি আমার এই আলোচনার বিষয়ে আমি ইমানতে সমাপ্ত করব বিচারিছো। আর স্যারর দীর্ঘার লগতে সুস্বাস্থ্য কামনা করে আজি আমার এই অনুষ্ঠানে আমি ইমানতে সামনে মারিছো। ধন্যবাদ। আসাম লুডাস চ্যানেলটো সকল কর্মকর্তাক আমি অভিনন্দন জানাইছো আর আপনার চ্যানেলের উত্তরোত্তর কামনা করলো। ধন্যবাদ। मर्जी मेरी चलती तुझसे, राह मेरी सजती तुझसे, तू है तो मैं हूँ और मंजिलों का घर आना चलता रहे, तेरा मेरा मीना खाया, तू चले तो चलता रहे। करोड़ों दिलों में करके घर स्प्लेंडर तय कर रहा है याराना मीलों का, हीरो स्प्लेंडर याराना मिलोगा।